কোভিডৰ ভয়াবহ সংক্ৰমণে ভয়াবহ ৰূপ লৈছে ৰাজ্যত। চৌব্বিশ ঘণ্টাত আক্ৰান্তৰ সংখ্যাই গঢ়িলে অভিলেখ। এদিনতে ৰাজ্যত আক্ৰান্ত ছয় হাজাৰ নশ বিৰাশীজন লোক। চৌব্বিশ ঘণ্টাত ৰাজ্যত কোভিডত প্ৰাণ গ'ল এঘাৰগৰাকী আক্ৰান্তৰ। যোৱাকালি 6982 কেচেছ পজিটিভ হৈছে, তাৰ ভিতৰত টেষ্টিং হৈছিল 64,919, পজিটিভিটি ৰেট 10.75। কামৰূপত কালি 1491 হৈছে। ৰাজ্যত পুনৰ ভয়াৱহ হাৰত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। বিগত চৌব্বিশ ঘণ্টাত ৰাজ্যত কোভিড আক্ৰান্তৰ সংখ্যাই গঢ়িলে অভিলেখ। এটা দিনতে ৰাজ্যত কোভিডত নতুনকৈ আক্ৰান্ত প্ৰায় ন হাজাৰ লোক। উদ্বেগজনকভাৱে বিগত এটা দিনত ৰাজ্যত প্ৰাণ গ'ল এঘাৰজনকৈ কোভিড আক্ৰান্তৰ। পূৰ্বৰ অভিলেখ ভংগ কৰিলে কোভিড আক্ৰান্তৰ সংখ্যাই। প্ৰথমবাৰৰ বাবে আক্ৰান্তই অতিক্ৰম কৰিলে 10% হাৰ। চৌব্বিশ ঘণ্টাত ৰাজ্যত পজিটিভিটিৰ হাৰ 10.75%। কোভিডৰ ভয়াৱহ দ্ৰুত সংক্ৰমণে সৃষ্টি কৰিছে অভাৱনীয় পৰিস্থিতিৰ। সমগ্ৰ ৰাজ্যত দ্ৰুত সংক্ৰমণৰ সমান্তৰালভাৱে গুৱাহাটী মহানগৰীতো উদ্বেগজনকভাৱে বৃদ্ধি পাইছে সংক্ৰমণ। বিগত চৌব্বিশ ঘণ্টাত কেৱল গুৱাহাটী মহানগৰীত আক্ৰান্ত 1491গৰাকী। কোভিডৰ সংক্ৰমণৰ ফলত প্ৰশাসনে বন্ধ কৰিবলগীয়া হৈছে অনুষ্ঠান প্ৰতিষ্ঠান। কোভিডৰ ভয়াৱহ সংক্ৰমণৰ বাবে ন দিনলৈ বন্ধ গৌৰীপুৰ পানবাৰীৰ কেন্দ্ৰীয় বিদ্যালয়। 39গৰাকী শিক্ষাৰ্থী কৰ্মচাৰীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। কেন্দ্ৰীয় বিদ্যালয়খনত কণ্টেইনমেণ্ট জ'ন ঘোষণা প্ৰশাসনৰ। সমান্তৰালভাৱে বিশ্বনাথতো ক্ৰমান্বয়ে বৃদ্ধি পাইছে কোভিডৰ প্ৰকোপ। এবাৰ বিশ্বনাথ চাৰিআলি মহকুমা অসামৰিক চিকিৎসালয়ৰ 9গৰাকী চিকিৎসক চিকিৎসা কৰ্মীৰ দেহত ধৰা পৰিছে কোভিডৰ অৱস্থিতি। আক্ৰান্ত চিকিৎসক লাচিত তেৰণ, মিতালী বৰবৰা, ফিৰডোজ আহমেদ, নৰেন কুটুমসহ তিনি চিকিৎসাকৰ্মীও। ডক্টৰ আমাৰ হস্পিটেলৰ এতিয়া দুগৰাকী গাইনকলজিষ্ট, এজন পেডিয়াট্ৰিচিয়ান আৰু এজন ডক্টৰ, মুঠতে চাৰিজন আক্ৰান্ত হৈছে। আৰু আমাৰ ছিষ্টাৰ এতিয়ালৈকে দুগৰাকী আক্ৰান্ত হৈছে, মানে দুগৰাকীমানৰ যদিও নিজে আক্ৰান্ত হোৱা নাই, পৰিয়াল আক্ৰান্ত হোৱাৰ কাৰণে তেওঁলোক আইচলেশ্যনতো থাকিব লগা হৈছে। আৰু লেবৰেটৰী টেকনিচিয়ানো এজন আক্ৰান্ত হৈছে। গতিকে হয়তো আক্ৰান্তৰ সংখ্যা হস্পিটেলত আৰু বাঢ়িব পাৰে আমাৰ। কোভিডৰ সংক্ৰমণ ৰোধৰ বাবে চৰাইদেউত 144 ধাৰা জাৰি জিলা প্ৰশাসনৰ। পৰৱৰ্তী 60 দিনলৈ বলবৎ হ'ব 144 ধাৰা। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।